বঢ়িয়া অলপ শুনাই দিলোঁ গানটো তো এতিয়া মই ডাবিং ৰুমত অপূৰ্বদাই কি কয় সকলোকে এনেই গাইছোঁ অকণমান এনেই গাই চাইছোঁ কি হয় সুমনে এইটো ভাল গান লিখিছে তাক ধন্যবাদ জনাইছোঁ আমি নতুন গান কৰি আছোঁ 2021 চনলৈ নতুন কাম আপোনাৰ উৰুকা আহিছিলোঁ আমি 2018 মানত উৰুকা ৰিলিজ কৰিছিলোঁ আৰু তাৰপাছত আমি এবছৰ দুবছৰমান ৰৈ দিলোঁ আৰু এতিয়া যিটো কৰি আছোঁ নতুন কাম সৰু ভনী সকলোৱে সৰু ভনী ৰ'বকে নোৱাৰি সৰু ভনী বিহুলৈ আহিলি সৰু ভনী মিচিকি হাঁহিৰে সৰু ভনী প্ৰেমতে পেলালি মোক আমি কেইটা আমাৰ নিচিনা বলিয়া কোনোবা আছে নি বাৰু সঁচাকৈ আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বিশেষকৈ নতুন কাম গানটো সম্পূৰ্ণ কৰা নাই এতিয়াও মিউজিক কৰা নাই আমি ভালকে আমি মুঠতে 28-29 তাৰিখে ৰিলিজ কৰিম আপোনালোকৰ মাজত এৰি দিম কি পায় আপোনালোকে জনাব আজি অকণমান জাষ্ট আপোনালোকক সকলোকে শুনাই দিম এতিয়া মই বাহিৰলৈ যাম ডাবিংটো অলৰেডি কৰা হৈ গ'ল আমি বাহিৰলৈ যাম বাহিৰলৈ গৈ আপোনালোকক দেখাই আছোঁ মিউজিকটো অকণমান তুমি হেৰি কৰা শুনাই দিয়া প্ৰথম পৰা আমাৰ ভকত আছে ইয়াত আহা নৰিবা প্ৰেমতে পেলালি বলিয়া কলিয়া প্ৰেমতে পেলালি এইখন শুনাই দিছোঁ আমি বাকী টকা পাছত শুনাম আৰু দেই মিউজিক কৰিবলৈ আছে মিউজিক বাকী আছে কৰিবলৈ ঠিক আছে বাই বাই